পৰিভ্ৰমী চৰাই তেখেতৰ কথা মই বেছি ক'বলৈ মোৰ টান লাগে কাৰণ তেখেতে কং বিজেপিৰ পৰা টিকট খুজিছিল নেপাই পেলাই ইণ্ডিপেণ্ডেণ্ট খেলিলে যোৱা ফেব্ৰুৱাৰী মাহত আকৌ জইন কৰিলে যাৰ লক্ষ্যই টিকট গতিকে তাক কোনে ৰাখিব মানে বিজেপিত নাপালে কংগ্ৰেছত কংগ্ৰেছত নাপালে আপদ আপদ নাপালে কোনোবা এটা বেলেগ পাৰ্টীত গতিকে যাৰ টিকটেই টিকটেই লক্ষ্য তেনেকুৱা মানুহৰ পৰা কংগ্ৰেছে টিকেট দিয়া সম্ভাৱনা দেখা গৈছে তাৰমানে কংগ্ৰেছৰ মানুহ নাই কাৰণে তেওঁ দিব লাগিব কংগ্ৰেছে তেওঁলোকৰ এজন মানুহ বিচাৰি পোৱা নাই কিন্তু কংগ্ৰেছৰ ফাৰ্ষ্ট ডিফিট তাতেই হৈছে কংগ্ৰেছৰ ফাৰ্ষ্ট ডিফিট যে তেওঁলোকে যদি কংগ্ৰেছৰ মানুহ এজনক টিকট দিব নোৱাৰে ডেট ইজ দ্য ফাৰ্ষ্ট ডিফিট তাৰ পাছত মেইন ডিফিটটো ইলেকশ্যনৰ ৰিজাল্টৰ দিনা অসমৰ ৰাইজে দেখা